Hello everyone, আজি আমি ডিসকাস কৰিবলৈ ওলাইছো supervised learning. Supervised learning প্ৰথমে definition টো গম পাই লওঁ. Supervised learning is also known as supervised machine learning. It is a subcategory of machine learning and artificial intelligence. ঠিক আছে, ইয়াৰ পৰা আমি গম পাইছো যে supervised learning টো হ'ল কি machine learning or এটা part, then machine learning to artificial intelligence or এটা part. It is defined by its use of level data sets to train algorithms that to classify data or predict outcomes accurately. As input data is fed into the model, it adjusts its weights appropriately, which occurs as a part of the cross validation process. A particular portion to meaning to hoise ki eta computer ase. Computer to কিছুমান raw data আহি আছে. এই raw input data বিলাকৰ পৰা আমি কিছুমান particular input data হে লাগে। এই কম্পিউটাৰটো ৰান হৈ আছে এটা এলগৰিথমৰ থ্ৰুত। এই এলগৰিথমটো এটা স্পেচিফিক characteristic আছে। এই এলগৰিথমটোৱে শিকিব পাৰে আৰু তাৰ ৰাইট যিটো ডাটা হ'ব, যিটো আমাক ডাটা লাগে সেইটো সি তাৰ পৰা প্ৰেডিক্ট কৰিব। এতিয়া কি কৰে সুপাৰভাইজ মেচিন লাৰ্নিঙত কি কৰে সুপাৰভাইজাৰ বা এজন যিটো কম্পিউটাৰ অপাৰেটৰ এই এলগৰিথমটোক শিকাই থাকে, ট্ৰেইনিং দি থাকে যে এই ৰ ডাটাৰ পৰা পাৰ্টিকুলাৰ ডাটাটো সেইটো একচুৱেলি হয় নে নহয়। তো তেনেকে সেই এলগৰিথমটো ট্ৰেইন কৰি থাকে। চ' এলগৰিথমটোৱে মানে ৰাইট চইচটো বাছি উলিয়াবৰ কাৰণে মানে ট্ৰেইন হৈ যায় আৰু তাৰ একুৰেচি লেভেলটো বাঢ়ি গৈ থাকে। যেতিয়া তাৰ একুৰেচি লেভেলটো এটা চাৰ্টেইন লেভেল পাই যায়, সাপোজ 90% একুৰেট হৈ গ'ল, তেতিয়া আমি কি কৰিব পাৰোঁ সেই এলগৰিথমটো ইণ্ডাষ্ট্ৰিয়েল চিটুৱেশ্যনত আমি তাক ডিপ্লয় কৰি দিব পাৰোঁ। সুপাৰভাইজ মেচিন লাৰ্নিঙৰ প্ৰচেছটো শিকিবৰ কাৰণে আমি এটা এক্সাম্পল লৈ লওঁ। সাপোজ এইবিলাক হ'ল এটা ৰবট, এটা চৰ্টিং ৰবট। এই চৰ্টিং ৰবটটোত কিছুমান ট্ৰাইংগুলাৰ শেপৰ কিছুমান বস্তু চৰ্ট কৰিব লাগে। সাপোজ বিভিন্ন ধৰণৰ শেপৰ বস্তু আহি আছে, তাৰ ভিতৰত ট্ৰাইংগুলাৰটো চৰ্ট কৰিব লাগে। এইবিলাক কয় ৰ ইনপুট ডাটা। যিবিলাক ইনফৰমেশ্যন কম্পিউটাৰলৈ যাব সেইবিলাক কয় ৰ ইনপুট ডাটা। কম্পিউটাৰত থাকে এলগৰিথম ইজ এ কাইণ্ড অফ প্ৰগ্ৰেমেই হয়। এই এলগৰিথমটো সুপাৰভাইজ মেচিন লাৰ্নিঙৰ যিটো এলগৰিথম থাকিব তাৰ প্ৰেডিক্টিভ কেপাচিটি থাকে আৰু সেই লাৰ্নিং কৰা কেপাচিটি। আৰু সুপাৰভাইজ মেচিন লাৰ্নিঙত কি হয়, যিজন কম্পিউটাৰ অপাৰেটৰ বা যিজন সুপাৰভাইজাৰ এই মেচিনটোক বা এলগৰিথমটোক সহায় কৰি থাকে যে একচুৱেল যিটো ৰাইট চইচ হয় তাক পিক কৰিবৰ কাৰণে সহায় কৰি থাকে। তো এলগৰিথমটোৱে শিকি থাকে। চ' সেই প্ৰচেছটোক কয় ট্ৰেইনিং। এলগৰিথমটো ট্ৰেইনিং কৰি থকা বুলি কয়। আৰু ট্ৰেইনিং কৰি এলগৰিথমৰ একুৰেচিটো বাঢ়ি যায়। চ' তাৰ প্ৰেডিক্টিভ কেপাচিটিটোও বাঢ়ি যায়। আল্টিমেটলি তাৰ এটা ভাল আমি প্ৰেডিক্টিভ মডেল পাই যাওঁ। তাৰ পৰা মানে এলগৰিথমটো ভাল এটা পাই যাওঁ, যিটো মানে প্ৰেডিকশ্যন কেপাচিটিটো % বা এবাভ 90% একুৰেচি লেভেলত আহি যায়। এতিয়া সেই মডেলটোক আমি লয় কৰিব পাৰোঁ ইণ্ডাষ্ট্ৰিয়েল চিটুৱেশ্যন। চ' তেতিয়া মানে কিবা এনেকুৱা ধৰণৰ ট্ৰাইংগুলাৰ শেপ আহিলে অট'মেটিকেলি আইডেণ্টিফাই কৰিব পাৰিব